নহৰুৰ বজাৰত জুই লাগিছে আৰু মাছ মাংস নহ'লে আপুনি বা মাছ মাংসত নহৰু নহ'লে আপোনাৰ আঞ্জাখন সুস্বাদু নহয় আৰু সেই গতিকে এইসকল লোকে নহৰু কিনিবলৈ আহিছে মই পোনে পোনা গ্ৰাহকসকলৰ ওচৰলৈ যাব চেষ্টা কৰিছোঁ নহৰুৰ দাম কিমান কৈছে চাৰি তিনিশ কৈছে পাইকাৰী ৰেট আৰু এনেই খুচুৰা কিমান কৈছে খুচুৰা চাৰিশ টকা কি কাৰণত ইমান দাম হৈছে এইটো নাজানো তেওঁলোকে কিহৰ কাৰণে সৰুটো আমাৰ অসমৰ নে বাহিৰৰ নাহিৰ নহৰু কিনিব আহিছে কি ভয় লাগিছে নেকি ভয় লগা নাই বৰ্তমান এতিয়া নহৰুৰ দামটো শুনিয়ে মানে অলপ মানে বেছি হৈছে আৰু কিনিব পাৰিব নাই ন কিনিব এতিয়া উপায় নাই আৰু ল'বই লাগিব কিমান দাম কৈছে এতিয়া কিলো চাৰিশ কৈছে চাৰিশ হয় কিয় ইমান দাম বাঢ়িছে বুলি ভাবে দামটো এতিয়া এওঁলোকৰ কি কাৰণত দামটো বঢ়াইছে এতিয়া নেজানো দেচোন হয় হয় আৰু কি ক'ব নহৰুৰ দাম চাৰিশ চুইছেগৈ আৰু বাঢ়িব এতিয়া বিহুৰ বজাৰত যিমান আছিলে তাতকৈ এতিয়া অধিকহে হৈছে চাৰিশ টকা কেজি নহৰুৰ আচৰিত কিন্তু খাব নোৱাৰা হৈছে যিহেতু এতিয়া আগন্তুক ইলেকশ্যন আহি আছে ইলেকশ্যন নাহোতে এইখিনি আৰু ইলেকশ্যন হৈ যোৱাৰ পিছত কি হ'ব নিশ্চয় বাঢ়িব ইলেকশ্যনৰ এইখিনি আৰু ইলেকশ্যন হৈ যোৱাৰ পিছত খৰচ হৈ থাকিব তাৰপিছত যেতিয়া ইলেকশ্যনত বহুত পইচা খৰচ কৰিব তাৰপিছত আমাৰ পৰা সেইবিলাক উঠাই ল'ব তেতিয়া পাঁচশ ছয়শ টকা যাব নহৰুৰ কেজি মানুহ তাৰমানে চলিব উপায় নহয় আমাৰ মানুহে কি খেতি নকৰা হৈছে নেকি খেতি কমকৈ কৰে নেকি আমাৰ মানুহখিনিয়ে সেইকাৰণে এনেকুৱা হৈছে খেতি কমকৈ কৰে কিজানি তেনেকুৱা হৈছে আৰু হয় মই আৰু কিছুমান দাদা নেহৰু নহৰু ল'লে নেকি বাৰু নহৰু এক কিলো ল'ব লগা আছিলে আধা কিলো ল'লোঁ আপোনাৰ আজিলৈকেতো আমি ষাঠি টকাৰ ওপৰত পোৱা নাছিলোঁ কিলো এইবাৰেই বেছি পাইছোঁ নহৰুৰ ৰেটম চাৰিশ টকা হৈছে প্ৰথম হৈছে নহৰুৰ ৰেট ইয়াত আগতে পিঁয়াজৰ বাঢ়িছিল কিন্তু এইবাৰ উল্টা হ'ল নহৰুৰ বাঢ়িছে আমি মাৰি লৈ আহিছো ডাঙৰ ডাঙৰ নেহুটো চাইনাৰ পৰা অহা বুলি কৈছে সঁচা নাই মিছা হ'ব পাৰে নাই পাব হয় এটা কথা ক'ব লাগিব যে এইটো দা মোৰ কেমেৰা হ'জ দেখুৱালে নিচি এই নহৰুটো মানুহে অভিযোগ কৰিছে যে আচলতে এই নহৰুটো চাইনাৰ পৰা আহিছে যিহেতু এই নহৰু নহৰুটো আমাৰ ইয়াতে উপলব্ধ নহয় নতুনকৈ আচলতে বজাৰত এই নহৰুটো আহিছে অহাৰ পিছত কিন্তু মানুহ যিসকল লোক বজাৰলৈ আহিছে সেইসকল লোক জুৰুলা হৈ পৰিছে কিমান দাম হৈছে নহৰুৰ দাম চাৰিশ টকা বহুত দাম হৈছে চাৰিশ টকা কিলো হৈছে পুৱাই একশ টকা এতিয়া সোণৰ দামৰ দৰে সোণৰ দাম দৰে হৈছে খাবই পৰা নাই আমাৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ অলপ কমাই দিব লাগে এইবিলাক কেনেকুৱা কি ইমান দাম হৈছে চাব লাগে ৰাইজে খাবই পালেনে ইয়াত নহৰু ইমান দাম হৈছে হয় এটা কথা ক'ব লাগিব যে এইদৰে আচলতে এই নহৰু এই নহৰু হ'লচেল তিনিশ চাৰে তিনিশ টকাৰ পৰা চা চা তিনিশ আশী টকা পৰ্যন্ত বিক্ৰী হৈছে আৰু খুচুৰা এপোৱা নহৰুত তেওঁলোকে এশ টকাকৈ বিক্ৰী কৰিছে যাৰ দাম চাৰিশ টকা কেজি হৈছে এইদৰেই বজাৰত প্ৰতিদিনে নহৰু এইসকলগৰাকীয়ে হঠাৎ যেতিয়া নহৰু কিনিব আহে তেওঁলোকৰ নহৰুৰ দাম চাৰিশ টকা হৈছে আৰু যাৰ ফলত যিসকল গ্ৰাহক আছে সেই গ্ৰাহকসকল বিগ্ৰামত পৰা পৰিলক্ষিত হৈছে